হেল্ল' এভৰিওৱান, অলপ আগতে লাইভ আহিছিলোঁ। লাইভটো কিন্তু নেটৱৰ্ক প্ৰব্লেমৰ কাৰণে দিব নোৱাৰিলোঁ, সেইকাৰণে এতিয়া আকৌ আহিছোঁ। আজি বৰ্তমান আছোঁ ডিব্ৰুগড় ষ্টুডিঅ' চান্ত, লক্ষীৰঞ্জন দাৰ ষ্টুডিঅ়। দাদা নিচিনা মোৰ আজি প্ৰথমবাৰ ইয়াত আহিছোঁ, আহি তাকে ভোকেল ডাবিং এটা আছিলে, নতুন গান এটা কৰি আছোঁ। আৰু গানটোত মিউজিক কৰিছে ইনাইন, তাৰপিছত আকৌ আমাৰ আছে জে শৰ্মা। তাৰপিছত এতিয়া দাদাৰ ষ্টুডিঅ'তে তাকে ডাবিংটো ল'লোঁ। দাদাই ক'ব কিবা এটা কেনেকুৱা পালে গানটো। হেল্ল' নমস্কাৰ সকলো, থৈ দিছোঁ দেই, দেখিবলৈ ভাল লাগে। হাই এভৰিওৱান, আজি মৰমৰ ভাইটি ভাৰ্গৱ আমাৰ ষ্টুডিঅ'ত আজি প্ৰদৰ্শন পেলাইছে, খুব সুখী হৈছোঁ। লগতে আমাৰ জে জে শৰ্মা আছে, খুব সুন্দৰ এটি গীত, নতুন কনচেপ্টৰ গান, এটা খুব মেলোডি বেষ্ট গান হয় আৰু নতুন ট্ৰেণ্ডৰ গান, নতুন প্ৰজন্মই শুনি ভাল পাব। মিউজিক বৰ ধুনীয়াকৈ কৰিছে, ইডিএম ফ্লেভাৰ কৰিছে, আৰু ভাৰ্গৱে খুব সুন্দৰকৈ গাইছে। আপোনালোকে গানটো এবাৰ শুনাম, আমি শুনি চাব, অতি শীঘ্ৰে আপোনালোকৰ মাজলৈ ভাৰ্গৱে এৰি দিব। যি কি নহওক, আজি ভাৰ্গৱ প্ৰথমবাৰ আহিছে আমাৰ ষ্টুডিঅ' চেণ্ট অডিঅ'লৈ, খুব ধুনীয়াকৈ এটা নতুন গান আমাকো শুনাইছে, গাইছে, মই ৰেকৰ্ড কৰিছোঁ, খুব ভাল লাগিছে। আৰু গানটোলৈ শুভকামনা জনাই এৰেঞ্জাৰ লগতে বহি আছে ভাইটি, হেল্ল', ইমান ধুনীয়া কৰিছে, এইটো ভাল লাগিছে মোৰ, এটা ইডিএম কনচেপ্টৰ গান। এতিয়া এইটো ট্ৰেণ্ড চলিছে, লাহে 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 আমাৰ এফালে আহিছে, কমাৰ নহয়। যি কি নহওক, গানটো অকণমান আমি শুনাই দিওঁ, অলপ আপোনালোকে শুনি চাওক কেনেকুৱা পায় জনাব, অলপ সকলোৱে শুনি লওক আৰু কেনেকুৱা পায় জনাব, শ্বেয়াৰ কৰিব, ভাল লাগিব আমাৰ তেতিয়া। বেছিকৈ নুশুনাও, দুদিনমান পাছতে ৰিলিজ দিম, তেতিয়া সকলোৱে শুনিব, তেতিয়া ভাল লাগিব শুনি কেনে। ভালকৈ ৰিলিজ দিব চেষ্টা কৰিম, ভালকৈ যিমান পাৰোঁ ভাল লেভেলত ৰিলিজ দিবলৈ ট্ৰাই কৰিম এবাৰ। তাকে সকলোৱে খালি জনাব কেনেকুৱা হৈছে কমেণ্টৰ থ্ৰ'দি, তেতিয়া আমাৰো ভাল লাগিব, নেক্সট ট্ৰেকা বেটাৰ কৰিব পাৰিম। আৰু বেছিকৈ কোনো কওঁ, সকলোৱে শুনি চাব, কেনেকুৱা লাগিলে জনাব, আৰু যদি ভাল লাগিছে সকলোৱে শ্বেয়াৰ কৰাই যাব।